হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আশা করছো সকলো ভালে আছে আর সকলো ভালে থাকক। আজি বহু দিনের পিছত নিজের পাকঘরটো বা একটা ভিডিও স্টার্ট করছো, মানে লং ভিডিও আর শর্ট ভিডিওটো দিয়ে আসিল। গরম বন্ধ খুলিলে স্কুললে গিয়ে আছো, পিছে ব্লগে দিব পৰা নাই। আর মই বহুত কমেন্ট পাই আছো ডেইলি ব্লগের কারণে, লগতে কলকাতারপা আনা শাড়িকিখন দেখাবলে বা কলকাতারপানো কি কি বজার করলো সেয়া দেখাবলে কমেন্টত পাই আছো। পিছে কমেন্টখিনি সদায় মানে পহি পহি থই দিয়া নিচিনা হয়েছিল। এতিয়া ভাবিছো আপনাদের দেখো যে মই কলিকতাৰ পৰা কি কি আনিলো। কলিকতালে গলো, ফুৰিলো, আপোনালোকে দেখিলে ব্লগ কেইটা। পিছে কি কি আনিলো সেয়াহে দেখুৱা নাই, এতিয়া ব্লগ দেখুৱাও। প্ৰথমতে মই মোবাইলটো ষ্টেণ্ডত লগাই নৰব। কলকাতাৰ যিটো শ্বপিঙৰ ব্লগ দিছিলোঁ তাতে দেখিছিলে এই বেগটো, শাড়ী দোকানখনৰ পৰা মোক দিছিলে। আৰু মই কেইবাখনো শাড়ী কিনিছিলোঁ, পিছে গিফ্ট দিয়া হ'ল। এই কেইখনমানহে আছে, আৰু এইখন আছিলে গ্ৰীণ কালাৰ শাড়ী, এইখন মই ভিডিঅ'ত পিন্ধি দেখুৱাইছিলোঁ সেইদিনাখন। তাৰপিছতে এইখন আছিলে এখন পিংক কালাৰ শাড়ী, গোটেইকেইখনে কটনৰ হয় আৰু বহুত ধুনীয়া হয় কাপোৰটো। আৰু 550 টকাৰ পৰা ষ্টাৰ্ট যিকেইখন মই লৈছোঁ গোটেইখন 550 টকীয়া। এইখন অৰেঞ্জ কালাৰ শাড়ী আৰু এইখনেই মোৰ প্ৰিয় শাড়ীখন, যিকেইখন আৰিছোঁ মানে তাৰ ভিতৰত প্ৰিয়। আন এখন আছিলে এয়া গ্ৰীণ আৰু ৰাণী কম্বি নেশ্যনৰ। এই শাড়ীখন মই অনলাইনত খুব দেখোঁ, মানে এই কাম কৰাটো অনলাইনৰ পৰা ল'ম বুলি ভাবিয়ে আছিলোঁ, পিছে দোকানত পাই যোৱাৰ কাৰণে ভালেই হ'ল, কাপোৰটো চাই ল'ব পাৰি। আৰু তাৰপিছত এনেকুৱা এটা শ্বৰ্ট কুৰ্তি লৈছিলোঁ, এইবোৰ 150 লৈছিলে সম্ভৱ, অলপ পাহৰিছোঁ মই, ঠিকেই 150 আছিলে। তাৰপিছত এই ব্লেক কালাৰৰ এটা শ্বৰ্ট কুৰ্তি লৈছিলোঁ আৰু এটা আবতৰীয়া বস্তু কিনিছিলোঁ, মানে এখন শ্বল, যিহেতুকে এইটো গৰমত মানুহে শ্বল নিকিনে, কিন্তু মই অলপ কম প্ৰাইচত পাই কিনি আনিছিলোঁ। 70 হৈ আছে কাৰণ কাপোৰৰ বেগত সোমাই আহিছে, প্ৰেছ কৰিব লাগিব। গোল্ডেন কালাৰ আছিলে, খুব ভাল লাগিলে কাপোৰটো, সেয়ে লৈ ল'লোঁ। আৰু তাৰপিছত মই দেখুৱাইছোঁ মোৰ গিফ্টছখিনি, যি নেকি মই লখিমপুৰৰ পৰা পাই আহিছোঁ। প্ৰথম গিফ্টটো আছিলে এয়া, বা এগৰাকীয়ে দিছিলে মন বায়ে, কাপোৰযোৰ মই পিন্ধি অলৰেডি দেখুৱালোঁ শ্বৰ্ট ভিডিঅ'ত, আপোনালোকে বহুত ভাল লাগিছে বুলি কৈছিলে, সঁচাকৈ কাপোৰটো ভাল। আৰু এইখন এখন চাদৰ দিছিলে মোক মামীয়ে, সেইখনো খুব বেছি ভাল লাগিছে, মই পিন্ধিম ভিডিঅ'ত, এতিয়ালৈকে মই পিন্ধা নাই, বতৰটো যিহেতুকে বেয়া। আৰু নেক্সট এই মাফলাৰখন আছিলে মোৰ ফ্ৰেণ্ড এগৰাকীয়ে দিছিলে, আৰু এই গামোচাখন দিছিলে মোৰ মামীয়ে, ফুলকেইটা বৰ ধুনীয়া গামোচাখনৰ। আৰু মই লগতে এখন ৰিহাও কিনি আনিছিলোঁ। গোটেইখিনি যিহেতুকে দেখুৱাইছোঁ কাপোৰ, সেয়ে আচলতে ভিডিঅ' কৰি থোৱা আছিলে, দেখুৱাই দিছোঁ। আৰু ৰিহাখনো আপোনালোকে ভাল পাইছিলে, পিছে এখন আমাৰ স্কুলৰ বাইদেউ এগৰাকীয়ে লৈছিলে। আৰু তাৰপিছত আনিছিলোঁ মই এটা মুকুতাৰ ছেট, লগতে এটা মুকুতা পাথৰ, আৰু এইটো দিবলৈ আনিছিলোঁ ফ্ৰেণ্ড এগৰাকীক, পিছে এতিয়া বোলে বেটাক লাগে, ইমানেই জোৰ কৰিছেহি, সেইকাৰণে মই তাৰ মনটো বেয়া কৰিব নোৱাৰিলোঁ, পিছত তাইক আনি দিম। আৰু তাই অলৰেডি আছে বুলি মোক জনাইছিলে, একো নাই। আৰু এইটো হৈছে নেক্সট ডে, মানে আজিৰ ভিডিঅ'। আৰু আজি এটা মই কমেণ্ট পঢ়িব লৈছোঁ, কমেণ্টটো মোক দিছিলে পল্লৱ বৈদ্য নামৰ এজন ভাইটিয়ে, আৰু তেওঁ জানিব বিচাৰি আছিলে আচলতে শিক্ষক এজন হ'বলৈ কি কি কোৱালিফিকেশ্যনৰ প্ৰয়োজন, বা কেনেধৰণে আগবাঢ়িলে এজন শিক্ষক হ'ব পাৰি। খুব বেছি ভাল লাগিলে জানি, পিছে ভিডিঅ'টো দিবলৈ বহুত দিনৰ আগৰ পৰাই ৰিকুৱেষ্ট কৰি আছিলে, মই অকণমান সময়ৰ অভাৱত আজি দিয়া নাছিলোঁ। ভাবিলোঁ আজি গোটেই মোৰ ডেইলি ব্লগটো, মানে দিনটো কি কি কৰোঁ সেইখিনিৰ লগতে সেই কথাখিনি মই এবাৰ সাঙুৰি দিওঁ, লগতে মানে জনাই দিওঁ যে আচলতে শিক্ষক হ'বলৈ কি কি পঢ়িব লাগে বা কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন প্ৰয়োজন বৰ্তমান সময়ত। বৰ্তমান সময়ত আমি সকলোৱে জানো যে চৰকাৰী শিক্ষক হ'বলৈ হ'লে আপুনি টেট কোৱালিফাই কৰিব লাগিব, আসাম টেট হওক বা চেণ্ট্ৰেল টেট হওক, আপুনি কোৱালিফাই কৰিব লাগিব। আৰু আসাম টেট বা চেণ্ট্ৰেল টেটত বহিবলৈ হ'লে আপোনাৰ ন্যূনতম যিখিনি এল পি আৰু ইউ পিৰ কাৰণে আপোনাৰ ডি এল এড থাকিব লাগিব, আৰু হাইস্কুলৰ কাৰণে আপোনাৰ বি এড থাকিব লাগিব, সেইটো হৈছে প্ৰথম কথা। আৰু এতিয়া আপুনি ডি এল এড কৰিবলৈ হ'লে আপোনাৰ হায়াৰ ছেকেণ্ডেৰীত 50% মাৰ্কছ থাকিব লাগিব, আৰু বি এড কৰিবলৈ হ'লে গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ থাকিব লাগিব। তাৰপিছত আপুনি এণ্ট্ৰেঞ্চত বহিব লাগিব, আৰু এণ্ট্ৰেঞ্চত কোৱালিফাই হ'লে আপুনি ডি এল এডৰ বাবে ডায়েটত আৰু বি এডৰ বাবে যিকোনো বি এড কলেজত এডমিশ্যন ল'ব পাৰে। আৰু তাৰপিছতে যেতিয়া আসাম টেট হওক বা চেণ্ট্ৰেল টেটৰ এডভাৰটাইজমেণ্ট ওলায় তেতিয়া আপুনি এপ্লাই কৰি এক্সামত বহিব লাগিব। আৰু এতিয়াৰ যিখিনি প্ৰচেছ, মানে নতুন নিয়মখিনি হৈছে এনেকুৱা, ডি এল এড বা বি এড কমপ্লিট কৰাৰ পিছত আপুনি টেট কোৱালিফাই কৰাৰ পিছত মাৰ্কছটো এনেধৰণে হিচাপ কৰিব, ডি এল এডৰ পৰা 5%, বি এডৰ পৰা 10%, আৰু আপোনাৰ টেটৰ মাৰ্কছৰ পৰা 80% লৈহে এটা কেলকুলেশ্যন কৰা হয়, টোটেল কৰা হয় মানে, আৰু সেই টোটেল মাৰ্কছৰ ওপৰত ভিত্তি কৰি আপুনি কোৱালিফাই হ'ব, চাকৰি মানে আপোনাৰ পাব, আপুনি চাকৰিটোৰ কাৰণে যোগ্য বুলি নিৰ্বাচিত হ'ব। পিছে এই প্ৰক্ৰিয়াটো 2023ৰ পৰা হৈছে, আমি যেতিয়া এপ্লাই কৰিছিলোঁ তেতিয়া আমাৰ আছিলে ডি এল এডৰ মাৰ্কছ, হায়াৰ ছেকেণ্ডেৰী মাৰ্কছ আৰু টেটৰ মাৰ্কছখিনি কেলকুলেশ্যন কৰা হৈছিলে, যাৰ বেছি মাৰ্কছ আছিলে মানে পাৰ্চেণ্টেজ যাৰ বেছি আছিলে ঠিক তেনেকৈ আমি পাইছিলোঁ। পিছে এতিয়া আপুনি মাৰ্কছটো
উঠাবলৈ হলে টেটৰ মার্কসটো বহুত বেছি কৰিব লাগিব, মানে টেটৰ কাৰণে আপুনি খুব বেছিকৈ পঢ়িব লাগিব। টেটৰ মার্কসটো থাকে 150, সকলোৱে হয়তো জানে, এল পি হওক ইউ পি হওক টেটৰ মার্কসটো থাকে 150। পাঁচখন পেপাৰ থাকে, প্ৰত্যেকখন পেপাৰতে 30 নম্বৰকৈ থাকে, আৰু তাৰে প্ৰথমখন পেপাৰ আছিলে চাইল্ড ডেভেলপমেণ্ট আৰু পেডাগজি, ছেকেণ্ডখন আসামিজ, থাৰ্ড ইংলিছ, ফৰ্থ ই ভি এছ আৰু ফিফ্থ মেথছ। মই অকণমান খেলিমেলিকৈ কৈছোঁ, মানে পাঁচখন পেপাৰৰ নাম কৈছোঁ আৰু। আৰু ইউপিৰ কাৰণে, ইউপিৰ ক্ষেত্ৰত আচলতে মেথছ নাথাকে, ছ'চিয়েল ছায়েন্সত মানে ছ'চিয়েল ষ্টাডিজৰ মাৰ্কছটো 60 মাৰ্কছ থাকে, আৰু সেইখিনিৰ ভিতৰত আপুনি 150ৰ ভিতৰত আপুনি যিমান মাৰ্কছ ল'ব পাৰে সেইটো আপোনাৰ ক্ৰেডিট। আৰু এটা কথা ক'ম, একেই প্ৰচেছতে আপুনি চেণ্ট্ৰেল টেটতো বহিব পাৰে, চেণ্ট্ৰেল টেটৰ পেপাৰ এইখনো একেই হয়, ছেমেই হয়। আৰু চেণ্ট্ৰেল টেটত খালী অকণমান মাৰ্কছটো উঠাবলৈ ভাল, সেইটো মোৰ নিজাববীয়াকৈ কৈছোঁ, ব্যক্তিগত মোৰ এটা ধাৰণা আৰু, কাৰণ মই দুয়োটা টেটেই ক্লিয়াৰ কৰি থৈছোঁ, আসাম টেট হওক বোথ এল পি ইউ পি আৰু চেণ্ট্ৰেল টেটো মই বোথ এল পি ইউ পি ক্লিয়াৰ কৰি থৈছোঁ। তো মোৰ মতে চেণ্ট্ৰেল টেট যিহেতুকে বছৰ দুবাৰ হয়, সেইকাৰণে আপোনালোকে পঢ়া আৰম্ভ কৰি মোৰ মতে চেণ্ট্ৰেল টেটত বহিব লাগে, যিহেতুকে চেণ্ট্ৰেল টেট বৰ্তমান অসমত মানে এলাউড কৰা হৈছে। আগতে চেণ্ট্ৰেল টেটৰ চাকৰি দিয়া নহৈছিলে, কেৱল আসাম টেটখিনিকে দিয়া হৈছিলে আমাৰ সময়ত। বৰ্তমান চেণ্ট্ৰেল টেটো যিহেতুকে এলাউড কৰা হৈছে, আৰু সেইকাৰণে আপোনালোকে পঢ়ক চেণ্ট্ৰেল টেটৰ বাবে। আৰু পেপাৰৰ যি ক্লাছবোৰ আৰু ইউটিউবত বহুত বেছি ভালকৈ আছে, ইয়াৰ বিষয়ে বহুত ভালকৈ জানিব পাৰিব আপোনালোকে। তথাপিও মই যিখিনি জানিলোঁ সেইখিনি আপোনালোকক আজি জনালোঁ। এইখিনিতে মই আপোনালোকক আৰু এটা কথা জনাই দিওঁ, যিসকলৰ ডি এল এড আছে বা যিসকলে ভৱিষ্যতলৈ ডি এল এড কৰাৰ কথা ভাবি আছে, তেওঁলোকৰ বাবে কৈছোঁ যে ডি এল এড থাকিলে কেৱল মাত্ৰ আপোনালোকে এল পি আৰু ইউ পি টেটত বহিব পাৰিব, আৰু যিসকলৰ বি এড আছে তেওঁলোকে কেৱল ইউ পি টেট বা হাইস্কুলত বহিব পাৰিব, তেওঁলোক কিন্তু এল পি টেটৰ বাবে যোগ্য নহ'ব, মানে তেওঁলোকক বহিব দিয়া নহ'ব। এইখিনিয়ে আছিলে, আৰু যদি কিবা থাকে ইয়াৰ বিষয়ে বা মই যদি কিবা এৰি দিছোঁ ক'বলৈ বা, তেতিয়াহ'লে আপোনালোকে প্লিজ কমেণ্টত লিখিব, মই আকৌ জনাই দিম। আৰু পল্লৱ বৈদ্যৰ কমেণ্টটো পাই ভাল লাগিলে, আৰু এটা কথা কওঁ, ভিডিঅ'টো দিয়া বহুত বেছি দেৰি হ'ল, তাৰ বাবে দুখিত মই, যিহেতুকে নিজৰ চাকৰিৰ লগতে ঘৰ সংসাৰৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিবলগীয়া হয়, সেয়ে অকণমান ভিডিঅ'ত টাইম দিয়াটো মোৰ খেলিমেলি হয়, আৰু সেয়ে মোৰ অকণমান দেৰি হৈ গ'ল। বাকী একো নাই, দিবলৈ চেষ্টা কৰিলোঁ আৰু, কেনেকুৱা হ'ল আপোনালোকে কমেণ্টত লিখিব। আৰু এতিয়া এয়া দুপৰীয়া মানুহজনৰ কাৰণে ভাত পানী ৰেডি কৰি আছোঁ, কাৰণ আমাৰ স্কুলত হৈছে সাংঘাতিক পানী, আপোনালোকে চাগে ভিডিঅ'ৰ আগত দেখিলেই কেনেকুৱা পানী হৈছিলে স্কুলত, আৰু সেয়ে আমাৰ স্কুল সোনকালে ছুটি দিয়া হৈছে, ল'ৰা ছোৱালী বহিবলৈ কোনো জেগা নাই, একেবাৰে উপায় নাই। টাউনৰ মাজমজিয়াৰ স্কুল হৈ পিনেও আচলতে ড্ৰেইনেজ ছিষ্টেম বেয়াৰ কাৰণে পানী ওলাই যাবলৈ কোনো সুবিধা নোপোৱাৰ কাৰণে গোটেই পানীখিনি জমা হৈ আছে, আৰু তাততো ল'ৰা ছোৱালী তেনেকৈ ৰাখিব নোৱাৰি, সেইকাৰণে সোনকালে ছুটি দিয়া হ'ল। আৰু সেয়ে আজি ভাবিলোঁ অকণমান স্পেচিয়েল কিবা দুটামান বনাওঁ, কাৰণ মোৰ কঁকাল বিহুৰ কাৰণে মই বৰ বেছিকৈ ৰন্ধা বঢ়া কৰি নাথাকোঁ, কৰোঁ ডেইলি ৰন্ধা বঢ়াখিনি কৰোঁ, কিন্তু বহুত বেছি আইটেম নবনাওঁ, কিন্তু আজি অকণমান মন গ'ল অকলে অকলে বনাবলৈ, বাকী গোটেই তিনিটা আছিলে স্কুলত, আৰু এতিয়া এয়া মই এফালৰ পৰা বনাই গৈ আছোঁ। প্ৰথমতে এয়া তেওঁৰ কাৰণে মাছ ভাজিখিনি উলিয়াই লৈছোঁ, তেওঁ এই মাছবিধ পিঁয়াজ দি খাই খুব ভাল পায়, আৰু কঁঠালৰ গুটিও বহুত বেছি প্ৰিয়, সেইকাৰণে পটল ফ্ৰাই দুটামান বনালোঁ, কঁঠালৰ গুটি অকণমান খুন্দনাতে খুন্দিলোঁ, তাৰপিছতে বনালোঁ বুটৰ বটা, বুট নহৰু আদা পিঁয়াজ এনেকৈ দি, আৰু ডিম এটা বইল কৰি এনেকৈ দিলোঁ, আৰু দালি এনেকৈ খাই ভাল পায়, মানে দালিত কিবা এটা দিলে ভাল পায়, সেয়ে বিলাহীৰ লগতে দি ধুনীয়াকৈ তেল মাৰি দিছোঁ, আৰু এতিয়া চাওঁ তেওঁৰ ৰিয়েকশ্যন, মানে ইমান মৰমেৰে বনাই দিছোঁ এসাঁজ ন, আৰু তাৰপিছত চাওঁ তেওঁ কি বুলি কয়। যিহেতুকে তেওঁৰ স্কুল দূৰত আৰু মোৰ স্কুল ওচৰত, সেইবাবে মই অলপ সোনকালে আহি পাওঁ, আৰু যিমানখিনি টাইম মোৰ হাতত থাকে সিমানখিনি টাইমেৰে মই তেওঁলোকৰ বাবে কিবা এটা বনাবলৈ চেষ্টা কৰোঁ। পিছে সদায়তো দেখুৱাব নোৱাৰোঁ, কাৰণ মই ডেইলি ব্লগ নকৰোঁ, পিছে আজি বনাই দেখুৱালোঁ, লগতে ক'লোঁ যে আজি মই অকণমান ভিডিঅ' কৰিম বুলি, এয়া ভিডিঅ' কৰাৰ বাবেই নহয়, তেওঁ সঁচাকৈ ভাল পাইছে বোলে খায়, তাকে অকণমান আপোনালোককো দেখুৱালোঁ, আৰু এতিয়া আমিও ভাতকেইটা খাওঁ। আৰু এটা কথা আপোনালোকক এইখিনিতে সোধোঁ, আপোনালোকৰ ঘৰত মানে যিসকলৰ ল'ৰা ছোৱালী আছে, যিসকল পেৰেণ্টছ, তেওঁলোকে লিখিবচোন কমেণ্ট, এনেকৈ বাৰু সন্মুখত মোবাইলটো লগাই ভাত খাই নাই আপোনালোকৰ ল'ৰা ছোৱালীয়ে? আমাৰ ই একদম বেয়া অভ্যাস এটা লৈছে যে ভাত খোৱাৰ সময়ত মোবাইলটো সন্মুখত ল'বই, মোৰ ইমান অশান্তি লাগে, বহুত বুজাওঁ পিছে নাই নামানে। আৰু এতিয়া এয়া ফুলমণিয়ে বাচন ধুই আছে, ফুলমণি বহুতে চাব বিচাৰিছিলে, মই এবাৰ শ্বৰ্ট ভিডিঅ' দেখুৱাইছিলোঁ, তাই ভিডিঅ'ত আহিবলৈ অকণমান লাজ কৰে, পিছে মই এতিয়া ঘৰ চৰ চাফ কৰি লওঁ, তাৰপিছত অকণমান ৰেষ্ট কৰোঁ, আৰু এই ব্লগটো মই ইয়াতে শেষ কৰোঁ, আকৌ লগ পাম আপোনালোকক নেক্সট এটা ব্লগত, তেতিয়ালৈকে সকলো ভালে থাকক আৰু মোক মৰম দি যাওক, আজিলৈ আহোঁ, বাই।